নমস্কাৰ মই নাজিৰ আহমেদ এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিবলৈ ওলাইছোঁ করিমগঞ্জত প্ৰচণ্ড ধুমুহা বৰষুণ আৰু পাথাৰকান্দিত এজন যুৱকৰ বজ্ৰপাতত মৃত্যু হৈছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিছোঁ আপোনালোকক পাথাৰকান্দিত শোকাবহ ঘটনা সংঘটিত হৈছে করিমগঞ্জৰ পাথাৰকান্দিত বজ্ৰপাতত এজন যুৱকৰ মৃত্যুৰ খবৰ আহিছে ঘৰৰ ওপৰত বজ্ৰপাত পৰি যুৱকজনৰ মৃত্যু হৈছে পাথাৰকান্দিৰ খলগৈ বজাৰত এই শোকাবহ ঘটনা এজন উঠি অহা যুৱকৰ মৃত্যুৰ পাছতে শোকৰ ছাঁ পৰা দেখা গৈছে শ্যামচৰণ কেওট নামৰ যুৱকজনৰ মৃত্যু বজ্ৰপাতত এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ দিছোঁ আপোনালোকক করিমগঞ্জত প্ৰচণ্ড ধুমুহা বৰষুণ আৰু এজন যুৱকৰ মৃত্যুৰ খবৰ আহিছে পাথাৰকান্দিৰ পৰা পাথাৰকান্দিত এজন যুৱকৰ মৃত্যু হৈছে এই পৰিৱেশ দেখুৱাইছোঁ এইদৰে এতিয়া কান্দোনৰ ৰোল উঠিছে পৰিয়ালটোত আৰু এজন যুৱকৰ মৃত্যুৰ পাছতে শোকস্তব্ধ হৈ পৰিছে তেওঁলোকৰ পৰিয়াল আৰু অঞ্চলবাসী পাথাৰকান্দিৰ পৰা এই ঘটনাৰ খবৰ আহিছে পাথাৰকান্দিৰ খলগৈ বজাৰত শ্যামচৰণ কেওট নামৰ যুৱকজনৰ মৃত্যু হৈছে বজ্ৰপাতত ঘৰৰ তিন ফুটি বজ্ৰ সোমাল ভিতৰত আৰু তাৰ পাছতেই যুৱকজনৰ মৃত্যু হ'ল হাস্পাতাললৈ লৈ যোৱা হৈছিল যুৱকজনক ততাতৈয়াকৈ কিন্তু চিকিৎসকে মৃত বুলি ঘোষণা কৰে যুৱকজনক এই যুৱকজনৰ মৃত্যু হৈছে আমি আলোকচিত্ৰ দেখুৱাইছোঁ শ্যামচৰণ কেওট নামৰ এই যুৱকজনৰ বজ্ৰপাতত মৃত্যু হোৱাৰ খবৰ আহিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা আমি কিছু সময় পূৰ্বে আপোনালোকক সেই প্ৰতিবেদন দিছিলোঁ সেই খবৰ দিছিলোঁ যে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা কোৱা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰা হৈছিল আৰু তাৰ মাজতে এই খবৰ আহিছে এজন যুৱকৰ মৃত্যু হৈছে পাথাৰকান্দিত বজ্ৰপাতত যুৱকজনৰ মৃত্যু হৈছে করিমগঞ্জৰ পৰা এই খবৰ আহিছে আমি যুৱকজনৰ আলোকচিত্ৰ দেখুৱাইছোঁ আৰু আমি একে সময়তে উল্লেখ কৰিছোঁ সেই কথাও যি কথা বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা কোৱা হৈছিল যে অসমৰ কেইবাখনো জিলাত ধাৰাষাৰ বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে বিজুলী ঢেৰেকনি অহাৰ সম্ভাৱনা আছে তাৰ মাজতে এই খবৰ আহিছে করিমগঞ্জৰ পাথাৰকান্দিত এজন যুৱকৰ মৃত্যু হৈছে বজ্ৰপাতত যুৱকজনৰ মৃত্যু হোৱাৰ খবৰ আহিছে আমাৰ হাতলৈ আমি আলোকচিত্ৰ দেখুৱাইছোঁ সেই যুৱকজনৰ শ্যামচৰণ কেওট নামৰ যিজন যুৱকৰ মৃত্যু হৈছে একে সময়তে আমি সেই দৃশ্য দেখুৱাইছোঁ আনখন পৰ্দাত ইখন উইণ্ডত দেখুৱাইছোঁ কিদৰে শোকৰ ছাঁ পৰিছে সমগ্ৰ অঞ্চলটোত আৰক্ষীয়ে আহি ঘটনাৰ তদন্ত আৰম্ভ কৰিছে বজ্ৰপাতৰ পাছতে যুৱকজনক লৈ যোৱা হৈছিল চিকিৎসালয়লৈ কিন্তু চিকিৎসকে মৃত ঘোষণা কৰিছে যুৱকজনক আমি কৈছোঁ কিছু সময়ৰ পূৰ্বে আমি দেখুৱাইছিলোঁ যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছিল কোৱা হৈছিল যে অসমৰ বিভিন্ন প্ৰান্তত বিজুলী ঢেৰেকনি হোৱাৰ সম্ভাৱনা আছে আৰু তাৰ মাজতেই এই ঘটনা ঘটিছে দেখুৱাইছোঁ এপিনে এই টুইট RWFCৰ পৰা টুইট কৰা হৈছিল ৰিজিয়নেল ৱেডাৰ ফৰকাষ্টিং চেণ্টাৰৰ পৰা টুইট কৰা হৈছিল যে ধুবুৰী দক্ষিণ শালমাৰা গোৱালপাৰা আদি জিলাত ধুমুহা বৰষুণৰ বাবে সতৰ্কতা জাৰি কৰা হৈছিল আৰু তাৰ মাজতেই এই খবৰ আহিছে করিমগঞ্জৰ পৰা ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছিল যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা বৰষুণৰ লগতে বিজুলী ঢেৰেকনি আহিব পাৰে বুলি সতৰ্কবাণী জাৰি কৰা হৈছিল আমি কিছু সময়ৰ পূৰ্বে সেই ব্ৰেকিং নিউজটো আপোনালোকক দিছিলোঁ আমি জনাইছিলোঁ কিদৰে সতৰ্কবাণী জাৰি কৰা হৈছে সাৱধানতা অৱলম্বন কৰিবলৈ কোৱা হৈছে আৰু তাৰ মাজতে এই খবৰ আহিছে যে পাথাৰকান্দিত এজন যুৱকৰ বজ্ৰপাতত মৃত্যু হৈছে চিকিৎসালয়লৈ লৈ যোৱাৰ পিছতেই চিকিৎসকে মৃত ঘোষণা কৰিছে যুৱকজনক আৰু দুটা দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ এপিনে সেই টুইটটো যে জিলাভিত্তিক যি সতৰ্কবাণী দিয়া হৈছিল যে অসমৰ কেইবাখনো জিলাত কেইবা ঠাইত প্ৰচণ্ড ধুমুহা বৰষুণ আৰু বজ্ৰপাত আহিব পাৰে বুলি কোৱা হৈছিল বিজুলী ঢেৰেকনিও আহিব পাৰে বুলি কোৱা হৈছিল সেই সময়তে তাৰ মাজতেই এই খবৰ আহিছে পাথাৰকান্দিত এজন যুৱকৰ মৃত্যু হৈছে বজ্ৰপাতত গতিকে আপোনালোকেও সাৱধানতা অৱলম্বন কৰক সতৰ্কতা অৱলম্বন কৰক যিকোনো মুহূৰ্তত অঘটন ঘটি যাব পাৰে বেছি প্ৰয়োজনীয় কাম নাথাকিলে আপোনালোক বাহিৰলৈ নোলাব সতৰ্ক থাকক সাৱধানে থাকক কাৰণ পাথাৰকান্দিত ইতিমধ্যে এটা শোকাবহ ঘটনা ঘটি যোৱাৰ খবৰ আহিছে এই ঘৰটোৰ ভিতৰতে তিন ফুটি বজ্ৰ সোমাল আৰু যুৱকজনৰ মৃত্যু হ'ল পাথাৰকান্দিৰ পৰা এই খবৰ আহিছে আমি দুপিনে দুটা দৃশ্য দেখুৱাইছোঁ আপোনালোকে সংযোগ কৰিব পাৰিব দুয়োটা ঘটনা যে এপিনে বতৰ বিজ্ঞান কেন্দ্ৰৰ যি সতৰ্কবাণী যে ঠাই ঠাই বিজুলী ঢেৰেকনিসহ বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু একে সময়তে পাথাৰকান্দিৰ সেই দৃশ্য দেখুৱাইছোঁ য'ত এজন যুৱকৰ বজ্ৰপাতত মৃত্যু হৈছে গতিকে আপোনালোকে সাৱধানতা অৱলম্বন কৰক করিমগঞ্জত এই শোকাবহ ঘটনাটো সংঘটিত হোৱাৰ খবৰ আহিছে
মৃত্যু হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আমি আপোনালোকক দৃশ্য দেখুৱাইছো কি দৰে পাথৰকান্দিতে হুকাবহ পৰিবেশৰ সৃষ্টি হৈছে লোকৰণ্য হৈ পৰিছে সেই ঘৰখন যত যুৱকজনৰ মৃত্যু হৈছে আৰু একে সময়তে আমি দেখুৱাইছো কি দৰে জিলাই জিলাই ভূমিকম্প জিলাই জিলাই ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা